নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, শিক্ষাৰ্থীসকলৰ বাবে জৰুৰী খবৰ। অত্যাধিক গৰমৰ বাবে ৰাজ্যত সলনি কৰা হ'ব বিদ্যালয়ৰ পাঠদানৰ সময়। এতিয়াৰে পৰা পুৱা 7:30 আৰম্ভ হ'ব বিদ্যালয়ৰ পাঠদান আৰু দিনৰ 12:30 চলিব বিদ্যালয়ৰ পাঠদান। এতিয়াৰে পৰা পুৱা 7:30 পৰা আৰম্ভ হ'ব বিদ্যালয়ৰ পাঠদান। অত্যাধিক গৰমৰ বাবে ৰাজ্যত সলনি কৰা হ'ব বিদ্যালয়ৰ পাঠদানৰ সময়। পুৱা 7:30 পৰা আৰম্ভ হ'ব বিদ্যালয়ৰ পাঠদান আৰু দিনৰ 12:30 চলিব বিদ্যালয়ৰ পাঠদান। কাৰ্বি আংলং জিলা স্বায়ত্তশাসিত পৰিষদে জাৰি কৰিছে এই জাননী। জুনৰ পৰা আগষ্টলৈ এই নিৰ্দেশনা চলিব জিলাখনৰ বিদ্যালয়সমূহক। পৰিষদৰ প্ৰাথমিক শিক্ষা বিভাগৰ যুটীয়া সচিবে সদৰি কৰিছে এই তথ্য। পৰৱৰ্তী খবৰ, ৰাজ্যৰ সাধাৰণ জনতাৰ ওপৰত পুনৰ মাধমাৰ। পুনৰ বৃদ্ধি পালে বিদ্যুতৰ মাচুল। মূল্য বৃদ্ধিয়ে জনতাক জুৰুলা কৰাৰ সময়তে বিদ্যুৎ মাচুল বৃদ্ধিৰে পুনৰ জনতাৰ মূৰত মাধমাৰ সোধালে ৰাজ্যৰ শক্তি বিভাগে। প্ৰতি ইউনিটত 30-70 পইচাকৈ বঢ়োৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে APDCL-এ। 27 মে'ত এই সন্দৰ্ভত জাননী জাৰি কৰিছিল বিভাগটোৱে। জীৱনধাৰাৰ গ্ৰাহকৰ বাবে প্ৰতি ইউনিটত 30 পইচাকৈ বৃদ্ধি কৰা হৈছে। আনহাতে অন্যান্য উপভোক্তাৰ বাবে প্ৰতি ইউনিটত বৃদ্ধি কৰা হৈছে 70 পইচাকৈ। জাননী অনুসৰি 120 ইউনিট ব্যৱহাৰ কৰা গ্ৰাহকে প্ৰতি ইউনিটত দিব লাগিব 5.25 টকা। আনহাতে 121-240 ইউনিট ব্যৱহাৰ কৰা গ্ৰাহকে দিব লাগিব 7.30 টকা। আৰু 5-30 কিলোৱাট ব্যৱহাৰ কৰা গ্ৰাহকে দিব লাগিব 8.15 টকা। লগতে বাণিজ্যিক গ্ৰাহকে দিব লাগিব 8.60 টকা। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে চলিত বৰ্ষত বহুবাৰ বৃদ্ধি কৰা হৈছে বিদ্যুৎ মাচুল। আনফালে স্মাৰ্ট মিটাৰেও জলাকোলা খুৱাইছে জনতাক। তেনেক্ষেত্ৰত পুনৰ মাচুল বৃদ্ধিয়ে জনতাৰ ওপৰত কি প্ৰভাৱ পেলায় সেয়া লক্ষণীয় হ'ব। পৰৱৰ্তী খবৰ, এইবাৰ মূলসুঁতিলৈ ঘূৰি আহিল নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন আপলাৰ 39গৰাকীকৈ কেডাৰ। বোকাজানত বিদ্ৰোহী সংগঠন আপলাৰ অস্ত্ৰ সম্বৰণ। আদিবাসী সহস্ৰ সংগঠন আপলাৰ অস্ত্ৰ সম্বৰণ। আদিবাসী উগ্ৰপন্থী সংগঠনটোৰ কেডাৰসকলে সহস্ৰ সংগ্ৰামৰ পথ ত্যাগ কৰি মূল সুঁতিলৈ ঘূৰি আহিছে। শুকুৰবাৰে বোকাজান আৰক্ষী থানাত অস্ত্ৰ সম্বৰণ কৰে সংগঠনটোৰ 39জন সদস্যই। আৰক্ষীয়ে জনোৱা অনুসৰি আছাম ৰাইফলছ আৰু অসম পুলিচৰ যৌথ প্ৰচেষ্টাত মূল সুঁতিলৈ ঘূৰি আহে আদিবাসী বিদ্ৰোহী সংগঠনটোৰ এইসকল কেডাৰ। কাৰ্বি আংলঙৰ আৰক্ষী অধীক্ষক সঞ্জীৱ শইকীয়া আৰু চেণ্ট্ৰেল ৰেঞ্জৰ IGP দেৱজ্যোতি মুখাৰ্জী আৰু বহুকেইজন শীৰ্ষ আৰক্ষী বিষয়াৰ উপস্থিতিত সংগঠনটোৰ সদস্যসকলে অস্ত্ৰ সম্বৰণ কৰে। মুঠ 39জন কেডাৰে একেলগে উক্ত অনুষ্ঠানত অস্ত্ৰ সম্বৰণ কৰে। সংগঠনটোৰ কেডাৰসকলে 4টা AK-47 ৰাইফল, 20টা পিষ্টল, 2টা সক্ৰিয় গ্ৰেনেড আৰু বহু সক্ৰিয় জাই গুলী অসম আৰক্ষীক প্ৰদান কৰে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, আজিৰে পৰা গুৱাহাটীত সোমাব নোৱাৰিব ASTC-ৰ বাছ। ASTC-ৰ বাছৰ চলাচলৰ ক্ষেত্ৰত প্ৰশাসনৰ বিশেষ নিৰ্দেশনা। আজিৰে পৰা গুৱাহাটীত সোমাব নোৱাৰিব ASTC-ৰ বাছ। ASTC-ৰ বাছৰ চলাচলৰ ক্ষেত্ৰত প্ৰশাসনৰ বিশেষ নিৰ্দেশনা। মালিগাঁও হৈ গুৱাহাটী মহানগৰীত প্ৰৱেশ কৰিব নোৱাৰিব ASTC-ৰ দূৰণিবটীয়া বাছ। মালিগাঁৱত উৰণীয়া সেতুৰ নিৰ্মাণৰ কাম চলি থকাৰ বাবেই এই নিৰ্দেশনা প্ৰশাসনৰ। অঞ্চলটোত দেখা দিয়া ভয়ংকৰ যানজঁটৰ সমস্যাক লৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে। গুৱাহাটীৰ বাহিৰৰ আৰু দূৰণিবটীয়া বাছৰ বাবে নতুন পথ নিৰ্দেশনাও জাৰি কৰা হৈছে। 37নং ৰাষ্ট্ৰীয় ঘাইপথেৰে আহি ৰূপনগৰলৈ প্ৰৱেশ কৰিব পাৰিব ASTC-ৰ বাছ। গড়চুক লখৰা বেলতলা খানাপাৰা হৈ ৰূপনগৰ আস্থানলৈ প্ৰৱেশৰ নিৰ্দেশ দিয়া হৈছে গুৱাহাটী মহানগৰ প্ৰশাসনৰ ফালৰ পৰা।
পরবর্তী খবর। রাজ্যের শিক্ষা বিভাগের গুরুত্বপূর্ণ নির্দেশনা। রাজ্যের সকল বিদ্যালয় ঘুরাই দিব লাগিব মধ্যাহ্ন ভোজনের খরচ নোহা ধন। ঘুরাই দিব লাগিব রাজ্যের সকল বিদ্যালয়ের মধ্যাহ্ন ভোজনের খরচ নোহা ধন। রাজ্যের শিক্ষা বিভাগে উভতাই বিচারিলে মধ্যাহ্ন ভোজনের ধন। খরচ নোহা সকল ধন ঘুরাই দিব লাগিব রাজ্যের শিক্ষা বিভাগক। সকল খণ্ড প্রাথমিক শিক্ষা বিষয়ালয় জরুরি পত্র শিক্ষা বিভাগের। 22 মে'ত বিয়লৈ পত্র প্রেরণ করেছে শিক্ষা বিভাগে। মধ্যাহ্ন ভোজনের ব্যাঙ্ক একাউন্টের ক্লোজিং ব্যালেন্সও বিচারিছে রাজ্য সরকারে। 7 জুলাইর পূর্বে শিক্ষা বিভাগক দাখিল করব লাগিব এই সকল তথ্য। অপ্রাধিকৃত বিদ্যালয়ের ক্ষেত্রে প্রযোজ্য হব এই নিয়ম। পিয়াম পোষণ অভিযানের পর আঁতরা হয়েছে অপ্রাধিকৃত বিদ্যালয়ও, যার বাবে এই বিদ্যালয়সমূহে লাভ নকরে মধ্যাহ্ন ভোজনের ধন। পরবর্তী খবর। রাজ্য সরকারের 1 লাখ নিযুক্তিক লৈ কংগ্রেস নেত্রী মীরাবর ঠাকুরের বিস্ফোরক মন্তব্য। রাজ্যত বর্তমান সময়ত নিবনুয়া যুবক যুবতীয়া লাভ করেছে লাখ লাখ চাকুরি। রাজ্য সরকার 1 লাখ নিযুক্তির দিকে অগ্রসর হয়েছে। রাজ্য সরকারের 1 লাখ নিযুক্তিক লৈ মীরা বরঠাকুরের বিস্ফোরক মন্তব্য। এই সন্দর্ভত কংগ্রেস নেত্রী মীরা বরঠাকুরে মন্তব্য করে কয় যে বিজেপি সরকারের 7টা বছর 1 লাখের অধিক পদ খালি আছিল। এই সময় চাকরির আগর নে নতুনক পদ সৃষ্টি করা হয়েছে। আমি রাজনৈতিক দল হিসাবে জানো এটাও পদ সৃষ্টি করা হওয়া নাই। সংবাদমেল পাতি এই মন্তব্য করে কংগ্রেস নেত্রী মীরা বরঠাকুরে। পরবর্তী খবর। জুনিয়র এশিয়া কাপ হকীত চ্যাম্পিয়ন হল ভারত। পাকিস্তানক হরুয়াই এই খিতাব অর্জন করিলে ভারতে। পাকিস্তানক পরাস্ত করে ভারতে জুনিয়র এশিয়া কাপ হকীত চ্যাম্পিয়ন হয়েছে। ফাইনালত ভারতের 21 বছর অনূর্ধ্বর জুনিয়র দলটিয়ে পাকিস্তানক 2-1 গোলত পরাস্ত করে। প্রায় সমগ্র খেলখনত ভারতীয় দলটিয়ে আধিপত্য বিস্তার করেছিল। পরবর্তী খবর। দেশত শোষণ আর বঞ্চনার বলি হয়েছে মুসলমান লোকসকল আর মুসলিম লীগ এটা সম্পূর্ণ ধর্ম নিরপেক্ষ দল। এই মন্তব্য কংগ্রেস নেতা রাহুল গান্ধীর। মুসলিম লীগ এটা সম্পূর্ণ ধর্ম নিরপেক্ষ দল। মুসলিম লীগক এইবার ধর্ম নিরপেক্ষ দল আখ্যা কংগ্রেসের যুবরাজ রাহুল গান্ধীর। মুসলিম লীগ কোনো অধর্ম নিরপেক্ষ দল নহয়। কেরালাত মুসলিম লীগের সত্যি কংগ্রেসের মিত্রতা সন্দর্ভত এই মন্তব্য কংগ্রেস নেতা রাহুল গান্ধীর। লগতে লোকসভা নির্বাচনক লয়ও মন্তব্য করে কংগ্রেসের যুবরাজগিয়ে। রাহুল গান্ধী এই সন্দর্ভত মন্তব্য করে কয় যে 2024 পাছত শাসন হেরুয়াব বিজেপিয়ে। উল্লেখযোগ্য যে মাত্র 2 দিন পূর্বে ভারতের মুসলমানক লয়ও মন্তব্য করেছিল কংগ্রেস নেতা রাহুল গান্ধীয়ে। রাহুল গান্ধীয়ে মন্তব্য করে কয়েছিল যে দেশত শোষণ আর বঞ্চনার বলি হয়েছে মুসলমান লোকসকল।